নমস্কার এই মুহূর্তে আপোনালোকে চাই আছে তাজিবু টেকনোলজি ইউটিউব চ্যানেল আজি পর রাজ্যের লগতে আন্তঃরাষ্ট্রীয় বহুকেইটা গুরুত্বপূর্ণ খবর আপোনালোকৰ বাবে লৈ আহিছো এই খবরকেইটা আপোনালোকৰ বাবে বহুতে গুরুত্বপূর্ণ গতিকে ভিডিওটো প্রথম আপনার শেষলৈকে চাই থাকক আর যদি চ্যানেলটো নতুন কৈছে চ্যানেলটো সাবস্ক্রাইব কৰি কাষে থাকা বেল আইকন প্রেস কৰি দিব আর ভিডিওটো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে বুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে ছেপ্টেম্বৰৰ পৰা খুলিব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান ছেপ্টেম্বৰৰ পৰা খুলিব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান আৰু নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ আৰম্ভ হ'ব পাঠদান এই ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে আনহাতে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হাৰ বৃদ্ধি পালে নামভৰ্তিৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নহয় বুলি মন্তব্য কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৱে কয় যে ৰাজ্যত কোভিড পৰিস্থিতি উন্নত হৈছে মুখ্যমন্ত্ৰীৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰা হৈছে অহা এক ছেপ্টেম্বৰৰ পৰা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ পৰ্যায়ক্ৰমে খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিশেষকৈ নৱম দশম শ্ৰেণী আৰু দ্বাদশ শ্ৰেণীসমূহ যাতে প্ৰণালীবদ্ধভাৱে খুলিব পৰা যায় তাৰ বাবে এটা নিৰ্দিষ্ট এছ অ পি প্ৰস্তুতৰ কাম আৰম্ভ কৰা হৈছে এইবাৰ উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলক চৰকাৰী বিদ্যালয়ৰ নামভৰ্তি কৰোৱাৰ আহ্বান জনাই শিক্ষামন্ত্ৰীগৰাকীয়ে ইপিনে এইজনৰ পিছত সিজন নেতা এৰিছে কংগ্ৰেছ সুশান্ত বৰগোহাঁইৰ পাছত কংগ্ৰেছ এৰিলে বৰ্ণালী শইকীয়া বৰাই শীঘ্ৰে বিজেপিত যোগদান কৰিব পাৰে বৰ্ণালী শইকীয়াই প্ৰদেশ কংগ্ৰেছৰ সভাপতিলৈ পত্ৰ লিখি পদত্যাগ ঘোষণা ইপিনে মাইক্ৰ' ফাইনেন্সৰ ঋণৰ কিস্তি বিচাৰি জোৰ জুলুম কৰিব নোৱাৰিব ঋণ বিচাৰি বল প্ৰয়োগ কৰিলে জেললৈ যাব লাগিব এজেণ্ট মাইক্ৰ' ফাইনেন্সৰ সাতটা নতুন নিয়ম অসমত কাম কৰা সকলো ঋণদাতাই পঞ্জীয়ন কৰিব লাগিব পঞ্জীয়নৰ বৈধতা হ'ব মাত্ৰ দুই বছৰ ঋণৰ হাৰ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নিৰ্দেশনানুসৰি হ'ব লাগিব কোনো এজেণ্টে বল প্ৰয়োগ কৰি ঋণ উভতাই ল'ব নোৱাৰিব ঋণ লওঁতাৰ পৰা বিচাৰিব নোৱাৰিব আমানতৰ ধন ঋণৰ মূল্য নিৰ্ধাৰণত তিনিটা উপাদান থাকিব সুতৰ হাৰ প্ৰক্ৰিয়াগত মাচুল আৰু বীমা প্ৰিমিয়াম আৰ বি আই নিৰ্দেশনানুসৰি ন্যায্য অনুশীলন নীতি প্ৰকাশ কৰিব লাগিব অসম মাইক্ৰ' ফাইনেন্সৰ প্ৰতিষ্ঠানৰ আইনৰ সাতটা গুৰুত্বপূৰ্ণ নিৰ্দেশ এই আইনৰ বিধি উলংঘা কৰিলে ছমাহৰ কাৰাদণ্ড বিহা হ'ব কংগ্ৰেছ চৰকাৰৰে অসমত সৃষ্টি কৰিছে সীমান্তৰ সমস্যা মন্তব্য কৃষিমন্ত্ৰী অতুল বৰাৰ কংগ্ৰেছ চৰকাৰে অসমত সৃষ্টি কৰিছে সীমান্ত সমস্যাৰ কংগ্ৰেছে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ গঠন কৰাৰ সময়ত সৃষ্টি হৈছে কৰিছিল এই সমস্যাৰ ৰাজ্যত কংগ্ৰেছ দলৰ চৰকাৰ শাসনত থকা সময়তে প্ৰতিবেশী ৰাজ্য দখল কৰিছে অসমৰ ভূমি এই মন্তব্য অগবা সভাপতি তথা কৃষি বিভাগৰ মন্ত্ৰী অতুল বৰাৰ আজি হাইলাকান্দিত কোভিডত স্বামীহাৰা হোৱা এঘাৰগৰাকী মহিলাক ৰাজ্য চৰকাৰৰ পৰা আৰ্থিক সাহাৰ্য প্ৰদান অনুষ্ঠানত উপস্থিত হ'বলৈ আহি এই মন্তব্য কৰে মন্ত্ৰী অতুল বৰাই ৰাজ্যত দীৰ্ঘ দহ বছৰ অগপৰ চৰকাৰ ক্ষমতাত আছিলে বিজেপিৰ মিত্ৰ হিচাপে আছিলে আৰু পাঁচ বছৰ কিন্তু ইয়াৰ পিছতো কিয় তেওঁলোকে সীমান্ত সমস্যা সমাধান কৰিব নোৱাৰিলে বুলি সাংবাদিকে সোধা প্ৰশ্নত সীমান্ত এলেকা উন্নয়ন মন্ত্ৰীগৰাকীয়ে মন্তব্য কংগ্ৰেছ চৰকাৰ থকাৰ সময়তেনো একাংশ বেদখলৰ ঘটনা ঘটিছিল লগতে বৰ্তমান ৰাজ্য চৰকাৰে সীমান্ত এলেকাৰ উন্নয়নৰ কামত হাত দিয়াৰ বাবে প্ৰতিবেশী ৰাজ্যৰ বেদখলৰ তথ্য পোহৰলৈ আহিছে উল্লেখযোগ্য যে আজি হাইলাকান্দিত কোভিড নাইণ্টিনত স্বামীহাৰা হোৱা এঘাৰগৰাকী বিধৱা মহিলাক আহি 2.5 লাখ টকাৰ চেক প্ৰদান কৰা হয় এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে মন্ত্ৰী কৃষিমন্ত্ৰী অতুল বৰাৰ লগতে উপস্থিত আছিলে বন আৰু আবকাৰী বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্য মেট্ৰিকত অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰীৰ প্ৰবল প্ৰতিবাদ ফলাফলক লৈ অসন্তুষ্টি আজি ঘোষণা হোৱা মেট্ৰিক পৰীক্ষাৰ ফলাফলক লৈ মুঠেই সুখী নহয় হোজাইৰ এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী হোজাই গান্ধী বিদ্যাপীঠ হাইস্কুলৰ ছাত্ৰ ছাত্ৰীয়ে সদ্যঘোষিত মেট্ৰিক পৰীক্ষাৰ ফলাফলক লৈ অসন্তুষ্ট প্ৰকাশ কৰি ৰূপায়ণ কৰিছে প্ৰতিবাদ বিদ্যালয়খনৰ অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়ৰ চৌহদত সাব্যস্ত কৰে প্ৰতিবাদ প্ৰৱেশ গেটত তলা লগাই বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীক আবদ্ধ কৰি ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদ কৰাত পৰিস্থিতি উত্তপ্ত হৈ পৰে বিদ্যালয়খনৰ অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰীক অনুত্তীৰ্ণ কৰাই দিয়াৰ দাবীত ছাত্ৰ ছাত্ৰীয়ে ৰূপায়ণ কৰাৰ প্ৰতিবাদ নিয়ন্ত্ৰণৰ বাবে মোতায়ন কৰা হয় আৰক্ষী চি আৰ পি এফৰ জন উল্লেখযোগ্য যে বিদ্যালয়খনৰ পৰা মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হোৱা 78গৰাকীৰ ভিতৰত উত্তীৰ্ণ হৈছে মাত্ৰ 15গৰাকী ছাত্ৰ ছাত্ৰী এই দুই নম্বৰৰ বাবে অনুত্তীৰ্ণ হোৱা বাকী ছাত্ৰ ছাত্ৰীক উত্তীৰ্ণ কৰাই দিয়াৰ দাবীত বহু সময় ধৰি ছাত্ৰ ছাত্ৰীয়ে অব্যাহত ৰাখে প্ৰতিবাদ অসম মিজোৰামৰ সীমান্ত বিবাদ শিলচৰত বৰাক উপত্যকাৰ বিধায়কসকলৰ যুটীয়া বৈঠক অসম মিজোৰামৰ সীমান্তত চলি থকা উত্তেজনাৰ মাজতে বৰাক উপত্যকাৰ বিভাগ মন্ত্ৰী অশোক সিংঘালে শুকুৰবাৰে কাছাৰৰ চাকৃত হাউচত বৰাক উপত্যকাৰ বিজেপি কংগ্ৰেছ AIUDFৰ বিধায়কসকলৰ সৈতে এক যুটীয়া বৈঠকত অংশগ্ৰহণ কৰে যুটীয়া বৈঠকত বৰাক উপত্যকাৰ তিনিখন জিলাৰ 15জন বিধায়কৰ ভিতৰত 11জন বিধায়ক উপস্থিত আছিলে অসম আৰক্ষীৰ 6জন জোৱানৰ মৃত্যু হোৱা বৰ্বৰ কাৰ্যৰ বাবে কোলাচিবৰ আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে আদালতলৈ যোৱাৰ বাবে তেওঁলোকে সকলোৰে এটা প্ৰস্তাৱ গ্ৰহণ কৰিছে বিধায়কসকলে মিজোৰামৰ একমাত্ৰ ৰাজ্যসভাৰ সাংসদ কে
ভানলাল ভেড়ারক বিরুদ্ধে সংসদৰ বাহিৰত দিয়া বিস্ফোৰক মন্তব্যৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনায়। সংবাদ মাধ্যমৰ সৈতে বাৰ্তালাপ কৰি মন্ত্ৰী অশোক সিংঘালে কয়, এই বিষয়ত আমাৰ চৰকাৰৰ প্ৰতি তেওঁলোকৰ সমৰ্থক মই প্ৰকাশ কৰোঁ। এই সংকট সমাধানৰ বাবে আমি সকলো ঐক্যবদ্ধ, অসম চৰকাৰে গ্ৰহণ কৰা যিকোনো ইতিবাচক পদক্ষেপৰ বাবে সমৰ্থন আগবঢ়াক দিয়ে প্ৰতিগৰাকী মন্ত্ৰীয়ে আৰু বিধায়কে। ইফালে প্ৰাক্তন সীমান্ত মন্ত্ৰী সিদ্দিকা আহমেদে সংবাদ মাধ্যমৰ আগত অসমৰ মুখ্যমন্ত্ৰীৰ সৈতে আছো বুলি মন্তব্য কৰে। আনহাতে সোণাই AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই কয় যে তেওঁলোকে এই সংকটৰ বিৰুদ্ধে যুঁজিবলৈ জনসাধাৰণৰ সৈতে হাত মিলাই থিয় দিয়ে। 1.2 কোটি কেন্দ্ৰীয় কৰ্মচাৰীৰ বাবে ডাঙৰ খবৰ, DA আৰু DR সন্দৰ্ভত লোৱা হ'ল সিদ্ধান্ত। দেশৰ 1.2 কোটি কেন্দ্ৰীয় চৰকাৰে অধীনস্থ কৰ্মচাৰীৰ আৰু পেঞ্চনৰ DA আৰু DR সন্দৰ্ভত ডাঙৰ খবৰ আহি আছে। আজি DA আৰু DR সন্দৰ্ভত সিদ্ধান্ত ল'বলগীয়া আছিল যদি কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ বাবে স্থগিত ৰখাৰ হয়। উল্লেখযোগ্য যে যোৱা 26 জুনত কেবিনেটে সচিবৰ অধ্যক্ষতা বিত্ত মন্ত্ৰালয় আৰু নেশ্যনেল কাউন্সিল অফ জইণ্ট কাউন্সিলৰ মিছনেৰী বৈঠকত ছেপ্টেম্বৰ মাহত DA প্ৰদান কৰাৰ কথা উল্লেখ কৰা হৈছিল আৰু কাইলৈ অনুষ্ঠিত হ'বলগীয়া কেন্দ্ৰীয় কেবিনেট বৈঠকত এই সিদ্ধান্তক মোহৰ লগাব পাৰে। জুলাইৰ ভিতৰত দৰমহা বাঢ়িব পাৰে। আপোনাক কওঁ যে কৰ্মচাৰীসকলৰ এতিয়া 17% হাৰত DA পৰিশোধ কৰে, যি 11%ৰ পৰা 28% বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ ফলত তেওঁলোকৰ দৰমহা যথেষ্ট বৃদ্ধি হ'ব। আনহাতে কৰ্মচাৰীসকলে 2 বছৰ প্ৰত্যক্ষ DAৰ সুবিধাৰ লাভ কৰিবলৈ গৈ আছে, কিয়নো 2020 চনৰ জানুৱাৰীত কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ 4% বৃদ্ধি পাইছিল। তাৰপিছত 2020 চনৰ জুন মাহত 3% বৃদ্ধি পাইছিল। এতিয়া 2021 চনৰ জানুৱাৰীত DA পুনৰ 4% বৃদ্ধি পাইছে, অৰ্থাৎ মুঠ 28%। কংগ্ৰেছ এৰিলে থাউৰাৰ বিধায়ক সুশান্ত বৰগোহাঁই ভূপেন বৰা মুখলৈ নাচালে। সুশান্তই 2 এদিনতে BJPত যোগদান। অৱশেষত কংগ্ৰেছ এৰিলে থাউৰাৰ কংগ্ৰেছী বিধায়ক সুশান্ত বৰগোহাঁই। আজি প্ৰদেশ কংগ্ৰেছৰ সভাপতিলৈ মেইলযোগে প্ৰেৰণ কৰা এক পত্ৰৰ দ্বাৰা কংগ্ৰেছ ত্যাগ কৰাৰ কথা ঘোষণা কৰে। বিধায়কগৰাকীয়ে 2 এদিনতে সুশান্তই BJPত যোগদান কৰিব বুলি চৰ্চিত হৈ আছে। মৰিয়ণি প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে কংগ্ৰেছ এৰাৰ পৰাই চৰ্চাত আছিল সুশান্ত বৰগোহাঁইৰ নাম, কিন্তু ইমানদিনে কথাটো অস্বীকাৰ কৰি আহিছিল বিধায়কগৰাকীয়ে। আজি মেইলযোগে কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ লগতে অনুশাসন কমিটিৰ অধ্যক্ষ পদৰ পৰা পদত্যাগ কৰে সুশান্তই। অৱশ্যে এই পৰ্যন্ত বিধায়ক পদৰ পৰা পদত্যাগ কৰা নাই এতিয়াও সুশান্ত বৰগোহাঁই। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী গুৱাহাটীৰ বাহিৰত আছে। সোমবাৰে গুৱাহাটী পাবহি অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। অধ্যক্ষই আহিলেহে হাতে হাতে পদত্যাগ পত্ৰ দিব সুশান্তই। উল্লেখ্য যে পদত্যাগৰ বাবে কংগ্ৰেছ দলৰ বৰ্তমানৰ পৰিৱেশক এই জগৰীয়া কৰিছে সুশান্তই। পদত্যাগ পত্ৰত সুশান্তই লিখিছে, দলৰ আভ্যন্তৰীণত ৰাজনৈতিক পৰিৱেশ সলনি হোৱাৰ বাবে মই পদত্যাগ কৰিছোঁ। মই বহু চেষ্টা কৰিছিলোঁ সলনি কৰিবলৈ যাতে অসমৰ দৰে ৰাজ্য এখনত কংগ্ৰেছ দলটো প্ৰাসংগিক হৈ থাকে, কিন্তু দুৰ্ভাগ্যজনকভাৱে মোৰ সকলো চেষ্টা বৃথা প্ৰমাণ হ'ল আৰু সেয়ে বাধ্য হৈ মই অনিচ্ছাটো স্বত্বেও এই চূড়ান্ত ল'ব লগা হ'ল। ইতিমধ্যে বিষয়ে মই ৰাজ্যিক আৰু কেন্দ্ৰীয় নেতৃত্বক জনাইছোঁ। সুশান্ত বৰগোহাঁই পদত্যাগৰ পিছত উজনি অসমত কংগ্ৰেছৰ ধৈৰ্য উৰাবলৈ বাকী থাকিল একমাত্ৰ নাজিৰা বিধায়ক দেৱব্ৰত শইকীয়া। উল্লেখযোগ্য যে নতুনকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈ সুশান্ত তেওঁৰ মুখলৈ চাই কংগ্ৰেছ নেৰিব বুলি আশা প্ৰকাশ কৰিছিল ভূপেন বৰাই, কিন্তু ভূপেন বৰাৰ মুখলৈও নাচালে সুশান্ত বৰগোহাঁই। 15 আগষ্ট বন্ধ থাকিব বেংক, আপুনি জানি লোৱাটো খুবেই প্ৰয়োজন। কেতিয়া কেতিয়া বন্ধ থাকিব বেংকসমূহ? আজিকালি বেংকে নিজৰ গ্ৰাহকক ইণ্টাৰনেট বেংকিং ব্যৱহাৰৰ বাবে উৎসাহিত কৰিছে, কিন্তু তথাপি বেংকৰ সৈতে সম্পৰ্কিত কিছুমান কাম কৰাৰ বাবে বেংকলৈ যোৱাটো প্ৰয়োজন হৈ পৰে। সেয়েহে বেংক কোনোদিনা খোলা থাকিব সেই কথাটো গুৰুত্বপূৰ্ণ। এবাৰ আগষ্ট মাহত শনিবাৰ আৰু দেওবাৰ মিলাই মুঠ 15 দিন বন্ধ থাকিব বেংক। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ ন'টিফিকেশ্যন মতে সকলো বেংক মাহৰ 2য় আৰু 4য় শনিবাৰ আৰু দেওবাৰে বন্ধ থাকে। এই নিয়ম প্ৰাইভেট আৰু চৰকাৰী সকলো বেংকতে প্ৰযোজ্য। RBI কেলেণ্ডাৰ মতে আগষ্ট মাহৰ 8 দিন বেংক বন্ধ থাকিব, বাকী দিনকেইটা বাকী থাকিব সেয়া সাপ্তাহিক ছুটি। কিন্তু মন কৰিব লাগে যে দেশৰ সকলো ৰাজ্যৰ সকলো বেংকত একেলগে 8 দিন ছুটি নাথাকে। প্ৰতিখন ৰাজ্যত পৃথক পৃথক দিনত ছুটি ঘোষণা কৰা হয়। কিছুমান ৰাজ্যত স্থানীয় প্ৰয়োজন অনুসৰি ছুটি ঘোষণা কৰা হয়। ফলাফল ঘোষণাৰ পিছতে প্ৰথমবাৰলৈ মন্তব্য শিক্ষামন্ত্ৰীৰ, বৰ্তমানলৈকে পৰীক্ষাৰ ৰিজাল্টক লৈ সন্তুষ্ট সকলো। ফলাফল ঘোষণাৰ পিছতে প্ৰথমবাৰলৈ মন্তব্য শিক্ষামন্ত্ৰী, বৰ্তমানলৈকে পৰীক্ষাৰ ৰিজাল্টক লৈ সন্তুষ্ট নসকলো। আজিৰ পৰীক্ষাৰ ৰিজাল্টক বৰ্তমানলৈকে সন্তুষ্ট শিক্ষাৰ্থী, অভিভাৱক, বিদ্যালয়সমূহ। লগতে শিক্ষামন্ত্ৰীগৰাকীয়ে ইয়াকো জনায় যে যদি কোনো শিক্ষাৰ্থী অভিযোগ থাকে তেনেহ'লে আবেদন কৰিব বহিব পাৰিব শিক্ষা বিভাগে অনুষ্ঠিত কৰিবলগীয়া বিকল্প পৰীক্ষাত। পিছে ঘোষণা হোৱা ফলাফল সকলো ভালেই, উত্তীৰ্ণৰ হাৰ বেছি পাইছে।
কিন্তু পরীক্ষা নির্দেশক যেদরে বহু শিক্ষার্থী ফলাফল ভাল হয় তার বিপরীতে আকো 60 শতাংশ পরীক্ষার্থী কিছু অনুত্তীর্ণ হয় সেই সন্দর্ভতে কোনো ধরনের মন্তব্য নকরে বর্তমানে লগতে 3 লাখকৈ অধিক আসন নামভর্তির বাবে বর্তমান রাজ্যত খালি আছে বলি জানিব দিয়ে শিক্ষামন্ত্রীগৰাকীয়ে নামভর্তির বাবে কোনো অসুবিধা নহয় রাজ্যত শীঘ্রে আরম্ভ হব নামভর্তির প্রক্রিয়া কাটাকছিল এবার মেট্রিকত উত্তীর্ণ হার বৃদ্ধি পা সন্দর্ভত শিক্ষামন্ত্রীর মন্তব্য পরীক্ষা ভিত্তিত দিয়া রিজাল্ট নহয় তথ্যর ভিত্তিত দিয়াহে গতি উত্তীর্ণ হার বৃদ্ধি পাবই নবম শ্রেণীর রিজাল্টর উপর ভিত্তি করে রিজাল্ট দিয়া হয়েছে গতি নবম শ্রেণীত ফেল নকরে সেইটহে উত্তীর্ণ হার বৃদ্ধি হয়েছে ইপিনে ড্রাগস আসক্তর পুনৰ সংস্থাপনের সংগত নীতির খসড়া প্রস্তুত নির্দেশ মুখ্যমন্ত্রীর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আজি জনতা ভবনস্থিত মুখ্যমন্ত্রীর সভাকক্ষ ড্রাগস প্রতিরোধের রাজ্যিক পর্যায় সমন্বয়রক্ষীর এজেন্সি SLC লগতে 12টা ব্যক্তিগত খণ্ডের পুনৰ সংস্থাপন কেন্দ্রের প্রতিনিধির সঙ্গে এখন বৈঠকত মিলিত হয়ে রাজ্যখন ড্রাগস আসক্ত পুনৰ সংস্থাপনের বিভিন্ন দিক বিতংভাবে আলোচনা করে রাজ্যখন ড্রাগস আসক্তসকলের পুনৰ সংস্থাপনের এক সংহত নীতি নথকা পরিপ্রেক্ষিতে মুখ্যমন্ত্রী ডক্টর শর্মে স্বাস্থ্য আর পরিয়াল কল্যাণ বিভাগ তথা সমাজ কল্যাণ বিভাগক পুনৰ সংস্থাপনের এক সংহত নীতি খসড়া অতি শীঘ্রে প্রস্তুত করার পদক্ষেপ লগতে লবলে নির্দেশ দিয়ে এই নীতি প্রস্তুত করতে ড্রাগস আসক্তি মুক্ত করার বিভিন্ন সংস্থার প্রতিনিধিসকলের সঙ্গে আলোচনা করে এই সংস্থাসমূহ পরামর্শসমূহ অন্তর্ভুক্ত করার নির্দেশ দিয়ে যাতে রাজ্য সরকারে এই দিকত সঠিকভাবে পদক্ষেপ লব পারে ড্রাগস আসক্তসকল আসক্তিমুক্ত করার উপর বিশেষ গুরুত্ব আরোপ করে বৈঠকত মুখ্যমন্ত্রী ড্রাগস আসক্তিমুক্ত তথা পুনৰ সংস্থাপনের জড়িত বিভিন্ন সংস্থার কাম কাজসমূহ পর্যালোচনা করে এই দিকতে যাতে সঠিক পদক্ষেপ লব পৰা যায় তারা এক নিয়মা কর্তৃপক্ষ গঠন করে সংশ্লিষ্ট সকল সংস্থার পঞ্জীয়ন ব্যবস্থা করবলে নির্দেশ দিয়ে আজি এই বৈঠক স্বাস্থ্য আর পরিয়াল কল্যাণ বিভাগের প্রধান সচিব অনুরাগ গোয়েলে সমাজ কল্যাণ বিভাগের সচিব পার্থ মজুমদার সমাজ কল্যাণ বিভাগের সঞ্চালক বিভাস মোদী তথা পুনৰ সংস্থাপনের কেন্দ্রসমূহের প্রতিনিধিসকলে অংশগ্রহণ করে